আপুনি এতিয়া ওলাব পাৰিব? কলৈ? থানালৈ। তাৰমানে থানাত মই অলৰেডি কথা বতৰা পাতি থৈছোঁ, আপুনি কেৱল এতিয়া থানালৈ গৈ পাবলো আৰু তেওঁৰ মাকৰ এগেইনষ্টত কমপ্লেইনটো দিলেই হ'ল। তাইক ঘৰলৈ পঠিওৱাৰ পাছত মোৰ বুকুখন বৰ খালী খালী লাগিব। এইকেইদিনতে তাইৰ প্ৰতি কিয় ইমান মোহ উপজিল মই নাজানো। তোমাক সিদিনাখন ঘৰৰ পৰা ওলাই আহিবলৈ বাধ্য কৰোৱা আৰু তাৰ পাছত ঘটি যোৱা ঘটনাবোৰ সকলোবোৰ প্ৰি প্লেনড আছিল। শাহু বোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।